Hi, hello guys and welcome back to my channel. To কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলোৱে ভাল মোৰো মানে ভাল বেয়া মাজতে আৰু তো আজি মানে বহুত দিনৰ মূৰত স্থানৰ ভিডিঅ' মানে শ্বুট কৰিবলৈ আহিছোঁ তো আজি মোৰ লগত আছে অনুজ ভাই তো মানে সি কিমান আছিলে বোলে হেণ্ডেল 670 mm হেণ্ডেল এটা অৰ্ডাৰ দিছোঁ চ' মোৰ তাতে মানে লগাব আহিলে তো মই লগাই দিলোঁ বা মোৰ ষ্টেমটো দিলোঁ আৰু প্লাছ হেণ্ডেল পাত মানে কিনি ল'লোঁ আৰু চ' এতিয়া মানে ধুনীয়াকৈ সি ষ্টান অকণ দেখাব ত' আপোনালোকে আজি ভিডিঅ'টো স্কিপ নকৰাকৈ চাওক আৰু মই দুটামান ষ্টান পাওঁ যদি দেখাম চ' আপোনাৰ যেন মানে চেনেলটো নতুন আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিলে বেল আইকনটো প্ৰেছ কৰিব যাতে এনেকুৱা ভিডিঅ'বিলাকৰ নটিফিকেশ্যন আগতীয়াকৈ যায় চ' এতিয়া মানে দেৰি চেৰি নাথাকোঁ ধুনীয়াকৈ ষ্টান অন কৰোঁ মানে দেৰিও হৈছে চ' আপোনালোকে ভিডিঅ'টো শেষলৈ স্কিপ নকৰাকৈ চাই যাওক ফাইনেলি মানে ধুনীয়াকৈ ষ্টান কৰি হৈ গ'লগৈ চ' মানে আজি ভিডিঅ'টো আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি নিশ্চয় জনাব আৰু গাইজ মানে আজি ফ্ৰেণ্ড এটা আহিলে চ' নামটো কৈ দে কৌশিক বোলে চ' মানে মিষ্টাৰ পাতি দিব হৈছে আৰু কৌশিকৰ লগত চ' আজি ভিডিঅ'টো যদি ভাল পাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বিলাকৰ নটিফিকেশ্যন পাবলৈ চ' আজিলৈ ভিডিঅ' মানে আছিলে আৰু লগ পাম নেক্সট এটা ভিডিঅ'ত ত' আজিলৈ বাই বাই